বদৰদিন আজমল ডাঙৰীয়াৰ যি জমিদাৰী সেই জমিদাৰী কালি আজিৰ দিনটোত শেষ হৈ গৈছে তেখেতৰ জমিদাৰীখন শেষ হৈ গৈছে আৰু জমিদাৰী জমিদাৰৰ চৰিত্ৰটো তাৰমানে এই দাদাগিৰিত কৰি থকা গুণ্ডাগিৰিত কৰি থকা ডাঙৰ ডাঙৰ কথা কোৱা এই চৰিত্ৰটো এতিয়ালৈকে নাইকিয়া হৈ যোৱা নাই সেই সেই অহংকাৰটো আছে সেইকাৰণে সেই অহংকাৰটো তেখেতে প্ৰকাশ কৰিছে মই ভাবোঁ যে আজিৰ দিনটোৰ পিছত যেতিয়া যিদিনা ৰিজাল্ট দিব ৰিজাল্ট দিয়াৰ পাছত আৰু বদৰদিন আজমল ডাঙৰীয়াক আমি অসমৰ ৰাজনীতিত কোনোদিন নাপাওঁ অসমৰ ৰাজনীতিৰ পৰা তেখেত শেষ হৈ যাব দুহেজাৰ ছাব্বিছ চনটো হ'ল বদৰুদ্দিন আজমল ডাঙৰীয়াৰ পাৰ্টিটোৰ এম পিৰ পৰা বিদায় আৰু দুহেজাৰ ছাব্বিছটো হ'ব দুহেজাৰ ছাব্বিছটো হ'ব অসমৰ ৰাজনীতিৰ পৰা এ আই ডি এফৰ বিদায় গতিকে যিহেতু বিদায় দিবলৈ লৈছে গতিকে তেওঁটো অলপ অসংলগ্ন কথা ক'বই ন তেওঁ ভয় খাইছে তেওঁ বা টেনশ্যন হৈছে তেওঁটো হাৰিব এইটোতো কনফাৰ্ম হয়নে নহয় কওকচোন আপোনালোকে সেইটোৱে ঘটনা মানে ধুবুৰীতটো আমি জিকিমেই সেইটো কনফাৰ্ম আৰু আপোনাৰ কোকৰাঝাৰটো আমি যিমান দূৰ জানো বিজেপি নিজিকে ইউ পি পি এল নিজিকে আমি যিমান দূৰ জানো তাতো ইউ পি পি এল মুঠতে ৰুলিং পাৰ্টি নিজিকে তাৰপাছত বৰপেটাত লাগি আছোঁ বৰপেটাত আমাৰ তিনিজন কেণ্ডিডেট হোৱাৰ কাৰণে আমি অলপ টেনচনত আছোঁ কিন্তু বৰপেটাতো আমি দেখিছোঁ গোটেই অসম যদি আচলতে এইবাৰ মুদীত হও নাই মোদী দহ বোলা বস্তুটো নাইকিয়া হৈ গুচি গ'ল হে মোদী লহৰ যিটো আছিলে সেইটো একেবাৰে টুটেলি নাইকিয়া হৈ গ'ল সেইকাৰণে মানুহে পৰিৱৰ্তন এটা বিচাৰিছে আৰু সাংঘাতিক ধৰণৰ আণ্ডাৰ কাৰ এটা আছে মই ভাবোঁ যে এইবাৰ মোদীৰ বিদায় হ'ব ভাৰতত তেওঁলোকে চাৰিশখন চিট বুলি কৈ আছে মই দুশখনতকৈ বেছি পাব বুলি নাভাবোঁ আৰু সেইকাৰণে এইবাৰ বিজেপিৰ বিদায় হ'ব আৰু ভাৰতবৰ্ষত নতুন চৰকাৰ হ'ব আৰু ভাৰতবৰ্ষত নতুন চৰকাৰ অহাৰ লগে লগে আমাৰ সংবিধান সুৰক্ষিত হ'ব ধৰ্ম নিৰপেক্ষত ৰাষ্ট্ৰৰূপে দেশখন ৰ'ব আৰু মূল্যবৃদ্ধিৰ বুজা ধলি ৰকিবুল হুছেইন একদম তিনি লাখৰ পৰা পাঁচ লাখ বোটত জিকিব গতিকে হাৰাটো কনফাৰ্ম গতিকে কনটেষ্ট কাৰো লগতে নহয় আৰু ধন্যবাদ সেইটোতো মই নাজানো কিন্তু ধুবুৰীত জিকাটো আমি খাটাং